হাতত কোনোবাই তুলি দিয়া নাই আমি অকণমান অভিমান কৰোঁ আমাক লাগিবই আমাৰ বাৰীৰ ফুল গছ এজোপা আমি ৰুইছোঁ কোনোবাই নুশুধাকৈ ফুলজোপা চুৰ কৰি নিলে আমাৰ বেয়া লাগিব আইসকল ফুলৰ প্ৰতি গছৰ প্ৰতি বেছি আকৰ্ষিত গতিকে ফুলপাহ ছিঙি নিলে বেয়া লাগে সেয়ে সেই অৱস্থাটো কাৰ হৈছিল শচিৰ হোৱা নাছিল জানো যেতিয়া নাৰদে গৈ শচিক কৈছিল যে বোলে ফুলপাহ এতিয়া নিব লাগিব ফুলপাহ আপুনি দিব লাগিব সত্যভ্ৰমাক ফুলপাহ লাগে আৰু সত্যভ্ৰমাই নেৰে যে মোক পাৰি যাক ফুল লাগিবই ৰুক্মিনীক তুমি আনি দিব পাৰিলা ময়োতো তোমাৰ পত্নী যে মোকো লাগিব লাগে লাগে ভাৱটো আহিল নে মনত আৰু তাৰ পাছত আকৌ হচি নামানে নহ'ব মোৰ বাৰীৰ এই ফুলপাহ কেৱল মোৰ খোপাতহে হ'ব মই নিদিওঁ লগে লগে কি ক'লে অহ অভাগ্য কপাল ইন্দ্ৰাণী হঁচি কাৰি যাতো কথা কোৱা মানসিক সত্যভ্ৰমা পিন্ধি তেখা ধগে লিখিৰাজ বোলগীয়া যবে অনেক পুণ্যকৈ কহু অমৰাৱতীক অধিকাৰিনী হয় তেওঁই পাৰিজাত পৰিধানক কৰিতে পাৱে আমাৰ পাৰিজাত ইন্দ্ৰতিতে পাৰ এ নাহে মানে আমাৰ পাৰিজাত তিন্দ্ৰদেৱৰ বাহিৰে আন কোনেও ল'ব নোৱাৰে তুমি ক'লেই হ'ব নেকি সত্যভ্ৰমা মানুহে মই মই স্বৰ্গত বাস কৰোঁ গতিকে এই ফুলপাহ কেৱল মোৰ খোপাতেই থাকিব সেইটো অহংভাৱ সেই চৰিত্ৰটোৰ সমান্তৰালকৈ যদি আপুনি চাই তাৰ এটা বিপৰীত চৰিত্ৰ আপুনি দেখিব ৰুক্মিনীৰ চৰিত্ৰটো অৰ্থাৎ ৰুক্মিনীয়ে সকলোখিনি সহজে এৰি দিছিল ঠিক আছে প্ৰথম ফুলপা তুমি মোক আনি দিলা প্ৰভু স্বামী তুমি মোক দিলা মোৰ খোপাত উজ্বলিল তুমি দ্বিতীয় ফুলপা কাক দিছা তুমি দিব পাৰা কথা নাই দাবীও কৰা নাছিল গতিকে সেই যে সহনশীলতা গুৰুজনাই সেই নাৰিকেন্দ্ৰিক চৰিত্ৰবোৰ তেনেকৈ উপস্থাপন কৰি থৈ গৈছিল সেই নাটবোৰৰ জৰিয়তে আমি জীৱন দৰ্শনৰ কথা শিকিব পাৰোঁ কেৱল মাত্ৰ আমি এঘণ্টা আমি ভাওনা ভাগ চাইছোঁ নাট ভাগ চাইছোঁ তাতেই শেষ নহয় এতিয়া সেই যিবোৰ অৱদান সেইবোৰ আমাৰ বাস্তৱ জীৱনত কেনেকৈ আচলতে ঘটি আছে এই কথাবোৰ আমি চাব লাগে এই নামঘৰ ভাগিৰ কথা কওঁতে আৰু এটা কথা মই কৈ থৈ যাব লাগিব আমাৰ নতুন প্ৰজন্মক লৈ এই কথাটো সকলোৱে কয় যে নতুন প্ৰজন্ম নামঘৰলৈ আহিব নিবিচাৰে যে ল'ৰা ছোৱালী আজিকালি নামঘৰলৈ নাহে বুলি কয় বাৰ্থডে' পাৰ্টি এটাত যেনেকৈ যাবলৈ ইচ্ছুক আজি নিশা যদি ক'ৰবাত কিবা অনুষ্ঠান এটা থাকে যাবলৈ যিমান ইচ্ছুক আজি আন এটা অনুষ্ঠানলৈ যাবলৈ তেওঁলোক যেনেকৈ আগ্ৰহী হৈ থাকে নামঘৰলৈ আহিবলৈ ইচ্ছুক নহয় বুলি কয় এই কথাটোত আপোনালোকে অনুভৱ কৰেনে আপোনালোকে ভাবেনে যে ভুলখিনি ক'ত হৈছে আমি এইটো ক'লেও নহ'ব যে নতুন প্ৰজন্ম নাহে কিয় তেওঁলোকক আনিব লাগে তেওঁলোকক আমি জোৰ দি আনিব নালাগে নহাৰ আৰু এটা কাৰণ আছে কিয় জানে এই যে নামঘৰলৈ আহি নামঘৰৰ পৰা উভতি গৈ যেতিয়া ঘৰখনৰ মাতৃগৰাকীয়ে যেতিয়া ঘৰত গৈ ক'ব আজি শইকীয়ানীৰ লগত এইটোহে হ'ল এই নামঘৰত প্ৰসংগত কি হ'ল তেওঁ গম নাপায় পিছফালে বহি শইকীয়ানী বৰুৱানীৰ কাহিনী আৰম্ভ কৰিছে আমুকৰ ল'ৰাটোৱে আমুকত চিট পালে তামুকৰ ছোৱালীজনী কালি বাইকত আহিছিল কোনটো ল'ৰাৰ লগত আহিছিল নেজানো নহয় ইহঁতৰ চাগৈ বিয়া ঠিক হৈ আছে দেই বোলে আমুকৰ বিয়াখন ভাঙিল নহয় তামুকৰ কিবা এটা হ'ল এই কথাবোৰ আলোচনা হয় গুৰুজনাৰ আদৰ্শ ক'ৰবাতে থাকিল মাহ প্ৰসাদ বিতৰণ হৈ আছে চুকে কোনে দেখিব খুটা এটা আঁৰ লৈ লৈছে খুটাত খুটাত ভেজা দিটো বহা আছেই ভেজা এটা দি ল'ব আৰু খুটাতে তিনিগৰাকী মিলি ল'লে বোলে কাহিনী ক'ৰ পৰা আৰম্ভ কৰিলে গাঁওখনৰ এইটো চুকৰ পৰা গোটেই কাহিনী শেষ কৰি সিটো চুক পালে সেই মানুহগৰাকীয়ে যদি ঘৰখনত গৈ যদি কয় যে আজি এনেকুৱা হ'ল পাতি থাকে সন্তানে যদি শুনে শুনাৰ পিছত সেই সন্তানে পিছদিনা নামঘৰলৈ আহিম বুলি ভাবিবনে নামঘৰৰ কথাবিলাক এই যে বিষয়বাবক লৈ যে আজিকালি অঁৰিয়া অঁৰি খোৱা কামোৰা যে এতিয়া লাহে লাহে আটাইতকৈ পবিত্ৰ ঠাইখিনি পাইছেহি এই কথাটো আপোনালোকে অনুভৱ কৰেনে